মই আপোনাৰ চেনেলৰ জৰিয়তে জনাব খুজিছোঁ আমাৰ অসম চৰকাৰৰ মুখ্যমন্ত্ৰী আৰু গৃহ এই শিক্ষামন্ত্ৰী ডনাস পেগো ডাঙৰীয়াক জনাব খুজিছোঁ যে এক বছৰৰ পাঁচ বছৰৰ পৰা চৈধ্য বছৰলৈকে বাচ্চাবিলাকৰ মৌলিক অধিকাৰ সুৰক্ষিত কৰি দিব লাগে আৰু আমাৰ ওপৰত যি আইন জাপি দিছে 300 টকাৰ সেইটো প্ৰত্যাহাৰ কৰিব লাগে এক মাহৰ ভিতৰত এই পইচা দিব নোৱাৰিলে 5 টকাকৈ জৰিমানা হ'ব আৰু এই জৰিমানাৰ পইচা আমি দিব নোৱাৰিম গতিকে এই আইনখন চৰকাৰে প্ৰত্যাহাৰ কৰিব লাগে আমি চৰকাৰৰ ওচৰত কাতৰ অনুৰোধ জনাইছোঁ ইতিমধ্যে আমি জনামতে অসম চৰকাৰে মডেল যিমান মডেল স্কুল আছে অসমত গোটেইখিনিতে 300 টকা স্কুল ডেভেলপমেণ্ট ফিজ ধাৰ্য কৰিছে কিন্তু আমি জুৰীয়া অঞ্চলৰ বাহিৰে ইয়াত আমি প্ৰায়খিনি মানুহে মানে দুখীয়া মানুহ গতিকে যি 300 টকাৰ ফিজ মানে ইয়াত জাপি দিছে এইটো আমাৰ কাৰণে মানে অসম্ভৱ দিয়াটো এইটো আমি চৰকাৰক কাতৰ অনুৰোধ জনাইছোঁ যাতে এই ফিজটো মানে প্ৰত্যাহাৰ কৰে তাৰ কাৰণে আমি চৰকাৰক আহ্বান জনাইছোঁ ইয়াৰ উপৰিও আমাৰ ইয়াত জুৰীয়া আদৰ্শ বিদ্যালয়ত 1ৰ পৰা 7লৈকে 7টা শ্ৰেণী আছে 8টা শ্ৰেণীত 14টা শাখা আছে কিন্তু 8জন শিক্ষকে পাঠদান কৰি আছে শিক্ষকসকলৰ যথেষ্ট মানে কষ্ট হৈছে আৰু আমাৰ গুণগত শিক্ষাৰ অভাৱ হৈছে যিহেতু শিক্ষকৰ অভাৱ গতিকে আমি চৰকাৰক আহ্বান জনাইছোঁ অতি সোনকালে যাতে আৰু কমেও 10-12জন শিক্ষকৰ নিযুক্তিৰ ব্যৱস্থা কৰে আমি চৰকাৰক কাতৰ আহ্বান জনাইছোঁ আৰু আৰু আইনখন যিখন আইন আইন 300 টকাৰ ফিজ মান্থলি জাপি দিছে সেইটো প্ৰত্যাহাৰ কৰিব লাগে আমি গাইডলাইনত গম পোৱা মতে যিটো গাইডলাইন চৰকাৰে বান্ধি দিছে অৰ্ডাৰ দিছে এই অৰ্ডাৰ মতে যদি 7দিনৰ ভিতৰত মাহেকীয়া স্কুল ডেভেলপ ফিজটো দিব নোৱাৰে 5 টকাকৈ মাহিলী 5 টকাকৈ দৈনিক ফিজ দিব লাগে বুলি আমি ইতিমধ্যে গম পাইছোঁ গতিকে এইটো ফিজটোতো দিয়া আমাৰ কাৰণে অসম্ভৱ আৰু মাচুলৰ জৰিমনা দিয়াটো আমাৰ কাৰণে অসম্ভৱ সেইকাৰণে দুয়োটাই চৰকাৰে প্ৰত্যাহাৰ কৰিব লাগে বুলি আমি কাতৰ চৰকাৰক আহ্বান জনাইছোঁ এখন জুৰীয়া আদৰ্শ বিদ্যালয় 2018 চনত যেতিয়া স্থাপিত হৈছিলে তেতিয়া আমি জুৰীয়াবাসী যিমান দুখীয়া নিচলা মানুহ আছিলোঁ আমাৰ মনত এটা আনন্দ লাগিছিলে যে আমাৰ ল'ৰা ছোৱালীবিলাককো উন্নত মানদণ্ডৰ এটা শিক্ষা প্ৰতিষ্ঠানত শিক্ষাদান দিব পাৰিম 2018 চনত স্থাপিত হোৱা বিদ্যালয়খনে আজিলৈকে পৰ্যাপ্ত পৰিমাণৰ শিক্ষক প্ৰদান কৰিব পৰা নাই অতি পৰিতাপৰ বিষয় আমাৰ ল'ৰা ছোৱালী কোনোবা যদি ক্লাছ 1ত আছে কোনোবা ক্লাছ 7ত আছে 4ত আছে এতিয়া উন্নতমানৰ শিক্ষাটো দূৰৰে কথা আমাৰ ওপৰত চৰকাৰী বিদ্যালয় হৈও 300 টকাকৈ মাহেকীয়া ফিজ চৰকাৰে প্ৰদান কৰিছে যে আমাক দিব লাগিব আমি দুখীয়া শ্ৰেণীসকলে যিমান আনন্দিত হৈছিলোঁ সিমান মৰ্মাহত যে এতিয়া আধাতে আমাৰ স্কুলৰ ল'ৰা ছোৱালীবিলাকক স্কুল এৰিব লগা হৈছে আমিনো ক'ত লৈ যাম কোনটো বিদ্যালয়ত পঢ়াম যদি বেচৰকাৰী বিদ্যালয়ত পঢ়াবই পাৰিলোহেঁতেন তেতিয়াহ'লে আমি ইয়াত নাহিলোহেঁতেন এতিয়া আমাৰ দুখীয়া নিচলা যিখিনি মানুহ আছে এই মানুহখিনিয়ে আমি যে জীয়াই থাকি আমিতো অকণমান লেখা পঢ়া কৰিছোঁ কিন্তু ভাল স্কুলত লেখা পঢ়া কৰিব পৰা নাই আমাৰ যোনটো আশা আছিলে যে আমি আমাৰ ল'ৰা ছোৱালীবিলাকক এটা ভাল অনুষ্ঠানত শিক্ষাদান কৰিম শিক্ষা প্ৰদান কৰিব পাৰিম শিক্ষা লাভ কৰিব পাৰিব কিন্তু সেইখিনি আমি হোৱা নাই উপৰিঞ্চি যিখিনি আমাৰ মাহিলী ফিজ আমাৰ ওপৰত জাপি দিছে এটা আইন প্ৰণয়ন কৰিছে এই আইনটো আমি মানিব নোৱাৰো নহয় আমি একেবাৰে অক্ষম আমি পইচা দিব নোৱাৰো নহয় আমি দিয়াত অক্ষম আমি ক'ৰ পৰা আনো দিম দুখীয়া শ্ৰেণীৰ মানুহ 20%ক ৰিজাৰ্ভেশ্যন দিছে বোলে 20%ে ফিজ দিব নালাগে আমি মানুহেই আছোঁ 90% আপোনাৰ হেৰি দৰিদ্ৰ সীমাৰেখাৰ তলৰ মানুহ দুখীয়া মানুহ 20%ক ৰেহাই দিছে 70%ক ৰেহাই দিয়া নাই 70% মানুহ ক'ত যাব আৰু এই ফিজটো এনেকৈ অৰ্পণ কৰিছে যদি একমাহত দিব নোৱাৰোঁ অহা মাহৰ পৰা দৈনিক 5 টকাকৈ জৰিমনা দিব লাগিব আমি ফিজেই দিব নোৱাৰিম জৰিমনা ক'ৰ পৰা দিম আমি আপোনালোকৰ মিডিয়াৰ মাধ্যমত অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা শিক্ষামন্ত্ৰী ডক্টৰ ৰনুজ পেগোক এই আইনখন বিবেচনা কৰি কমপক্ষে আমাৰ দুখীয়া শ্ৰেণীৰ ল'ৰা ছোৱালীৰ উন্নত মানদণ্ডৰ শিক্ষা প্ৰদানৰ খাতিৰত আইনখন প্ৰত্যাহাৰ কৰিব লাগে 7দিনৰ টকা দিব নোৱাৰি তেতিয়াহ'লে 7দিন পিছে 5 টকাকৈ জৰিমনা দিয়াৰ ব্যৱস্থা কৰিছে
ডেইলি 5 টাকা দৈনিক 5 টাকা কই জরিমানার ব্যবস্থা করা হইছে মাসুল কিমান ধরিছে মাসুল 300 টাকা প্রতিজন স্টুডেন্টর হ্যাঁ প্রতিজন স্টুডেন্টর বিনিময়ত মাহিলে 300 টাকা কই দিব লাগে আপোনালোকে এটা নিবমূলি ভাবিছে না নিদমূলি ভাবিছে না আমি ইয়াত প্রায় কবল গলে এহক হতাং হই আমার দুখিয়া রাজ দুখিয়া আমার এই দুখিয়া অঞ্চলর ছাত্র ছাত্রী অভিভাবক সকলে আমি বেলেগ স্কুলত ব্যক্তিগত বিদ্যালয়ত পড়াব নোৱাৰাৰ কাৰণে হে ইয়াত সরকারি বিদ্যালয় দিছিল CBSE কোর্সত গুণগত শিক্ষাদান করাম বুলি কিন্তু ইয়ার তা দেখিছো এতিয়া আমাৰ ওপৰত যি সরকারে 300 টকাৰ মাচুল জাপি দিছে তাৰ মানে আমাৰ স্কুলত আমি এহ হতাং হৈ ইয়াত স্কুলত মাচুল দি পঢ়াব নোৱাৰি গতিকে ইয়াৰ পৰা বেলেগত নিব নোৱাৰি কাৰণ আমাক এই ক্লাছ ওৱানৰ পৰা এতিয়া ক্লাছ সেভেনলৈকে হৈছে ইংৰাজী মাধ্যমত শিকিছো এতিয়া বেলেগ স্কুলত আমি নিব নোৱাৰি গতিকে এইখিনি আমার এই যদি আমি ইয়ার পর স্কুল না থাকো আর আমি পড়াব নারি তাহলে স্কুল থাকার কারণ কি প্রয়োজন গতিকে আমি ভাবো যে সরকারি আইনটু প্রত্যাহার করবো মাসুল দিব কে আপনি পারিব দিব দিব নয় আমি কি কব সরকার সরকার আমার রেহাই কক দেখে আমি দুজনী ছোৱালী এতিয়া আমি দুজনী ছোৱালী ফিজ কেনেকে বহি আমার মানুষজনে চাকরি টাকরি নকয় নহয় কি করে ড্রাইভার কয় ড্রাইভার কয় ড্রাইভার গলে পয়সা পাব নগলে পয়সা নাপায় তেনেহলে আমি মাহত কেনেকে ফিজ ভরব পাৰিম কিমান বছর পড়িছে ইয়াত ছোৱালী ছোৱালী ইয়াত মানে এবা পড়িছে এটা ফ্রি মানে বিনামূল্য আছিল ন ইমান দিনে এতিয়াহে পয়সাটো লগাইছে ন অসুবিধা হয়েছে আপনার অসুবিধা হয়েছে আমি দুখিয়া মানুষ ধনী মানুষ হলেও বেলেগ হিমন্ত বিশ্ব শর্মা কিবা কব নেকি রেহাই কক আমাক ফিজ তো নালাগে দিবলে কারণে টাকা করেছে আমি দুজন ছোৱালী দিছো এটা পড়ি আছে দুবছর ধরে আর এজন এবছর পড়া দিয়ে আছো তো আমাকে যে 300 টাকা করে দিলে আমি হয়েছে দুখিয়া মানুষ আমি কেন দিম আর আমার যে এইটো যে স্কুল করলে আদর্শ বিদ্যালয় মানে বহুত দূরের পর ছাত্রকেইটা লই আহো মোর বহুত কষ্ট হয় বহুত মই দুখিয়া মানুষ বহুত 90% দুখিয়া মানুষ আছে এইটো আমাক সরকারে প্রত্যাহার করব লাগে আর এইটো আমি দিব নোৱাৰো গাড়ি ভাড়া দিয়ে আহিব গাড়ি ভাড়া দিয়ে আহিব এই পুরানেটি পুরানেটি